এই মুহূর্তত এক গুরুত্বপূর্ণ বাতৰিলৈ ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। আমিনগাঁৱত অনুষ্ঠিত অতিৰুদ্ৰম মহাযজ্ঞত উপস্থিত হৈ পূজা আগবঢ়ালে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যজ্ঞৰ তৃতীয় দিনৰ পুৱাই অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। চাওঁ হওক আমাৰ এই বিশেষ প্ৰতিবেদনটি। আমিনগাঁৱত অনুষ্ঠিত হোৱা অতিৰুদ্ৰম মহাযজ্ঞত উপস্থিত হৈ পূজা আগবঢ়ালে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যজ্ঞৰ তৃতীয় দিনাৰ পুৱাই অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে জালুকবাৰী সমষ্টিত দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তত্বাৱধানত আয়োজন কৰা হৈছে অতিৰুদ্ৰম মহাযজ্ঞ ভাগী। 11টাকৈ কুণ্ডত জ্বলিছে হোম। মাংগলিক কাৰ্যসূচীৰে পুৰোহিতৰ বৈদিক মন্ত্ৰ উচ্চাৰণেৰে মুখৰিত হৈছে যজ্ঞস্থলী। হৈছে ৰাতিপুৱা 6 বজাৰ পৰা আৰু পুৰোহিতসকলে মন্ত্ৰ জপ কৰি আছে। মহামৃত্যুঞ্জয় জপে হওক বা আমাৰ যি অতিৰুদ্ধ যজ্ঞ। আৰু আজি আমাৰ ভাল লাগিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সকলোৰে মৰমৰ শ্ৰদ্ধাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইয়াত আজি সেৱা ল'লে কিছু সময় আগতে। আৰু আমি বিচাৰিছোঁ সমগ্ৰ অসমৰ ৰাইজ আহক, এই পবিত্ৰ ভূমিত আশীৰ্বাদ লাগ আৰু দেশৰ মংগলৰ কাৰণে, অসমৰ মংগলৰ কাৰণে, নৰ্থ ইষ্টৰ মংগলৰ কাৰণে সকলোৱে শান্তি যাতে সম্প্ৰীতি ৰাখিব পাৰে তাৰে আমি কামনা বিচাৰিছোঁ। আৰু আমি সঁচাকৈ ভাল লাগিছে আজি ৰাইজ আহি আছে, খুব শক্তিমূলকভাৱে, খুব মাংগলিকভাৱে এই পূজাখন হৈছে আৰু আপোনালোক নিজে ইয়াত উপস্থিত আছে। আমি আশা কৰিছোঁ মুখ্যমন্ত্ৰীয়ে আজি আহুতি প্ৰদান কৰিছে, গণেশক সেৱা লৈছে, মুখ্যমন্ত্ৰীও দেখিছে খুব তেখেত ব্যস্ততা আছে কিন্তু তেখেতে আশীৰ্বাদ লৈ গ'ল। আমি বিচাৰিছোঁ মুখ্যমন্ত্ৰী আকৌ আহক, এনেকৈ আশীৰ্বাদ লৈ যাওক আৰু ৰাইজে সকলো ইয়ালৈ আহি আশীৰ্বাদ লওক। গুৱাহাটীৰ পৰা মধুমাধৱ দাসৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও।